এই মুহূর্তে মানে উপস্থিত আছো বিটিআরর গুমা সমষ্টির মদাতি গাঁত। আর মূল আপনাদের বাইসাইকেল এখন দেখা পাইছে, কারণ এই গাঁখন সুমাবলে একমাত্র যে বাহন সেই বাহন এই বাইসাইকেলের কথাই আমি কব পারো, কারণ গাঁখন সুমাবলে কোনো বাটপথ নাই, কোনো চারিচকীয়া যান বাহন সুমাব নয়, এনেকি মোটরসাইকেল এখন লও এই গাঁখন আমি আহিব নোৱাৰো। এনেকুৱা এটা পরিবেশত এই গাঁৱৰ মানুহ বসবাস কৰিবলগা হৈছে। আগন্তুক যি লোকসভা নির্বাচন, এই নির্বাচনত এই সর্বসাধারণ ভোটার রাইজে কি ধরনের চিন্তা করেছে সেইখিনিও আমি জানিবলৈ যত্ন করিম। আমি প্রথমত আহিব বিচাৰিছো বাইদেউ ওচৰলৈ। বাইদেউ আপনার নামটো কি কবনে? সুসানা কিস্কু। কি কব আপনাদের গাঁৱৰ নামটো কি? গাঁৱৰ মদাতি। এইটো গাঁৱৰ অবস্থা কেনেকুৱা? অবস্থা মানে একো নাই, মানে রাস্তাঘাট মানে একো নাই, গাড়ি ঘোড়া আর কিবা স্কুল যাওয়া না এই রুগীবিলাক যাব লাগে 108 ফোন করলে আহিব নোৱাৰে, এম্বুলেন্সটো কেনেকৈ যাম এটো অবস্থা নাই, কেনেকৈ সোমাব গাড়িটো এটো নাই, বাটপথ নাই, নাই কিছু পথ আছে, পথ পথ কোনে বনাইছে? রাজ্য হওয়া বনাইছে আগত, বর্তমান যিখন যি আছে হে আপোনালোকে বনাইছে? হ্যাঁ। বাইদেউ কি কব? মই সেইটোৱেই কম, মানে ইয়াত মদাতি গাঁৱৰ মানে ইমান বিয়া, ৰাস্তাবিলাকো ভাল হোৱা নাই, মানে যিকোনো ৰোগীবিলাক বেমাৰ হ'লে হঠাৎ গৈ 108 ফোন কৰিলে হঠাৎ গৈ ল'ব নাপাৰে, আৰু গাড়ীখিনি ফোন কৰিলে আহিলে মানে ইমান দূৰৰ ৰাস্তা আছে, পকা ৰাস্তা আছে, তাতে লৈ লৈখিনি মানুহটো মৰি কেনেকুৱা বেমাৰ লৈ যাব, এনে হাঙি কৰি লৈ যাব, নহ'লে উঠি কিনি বাচ্চাগিলা উঠি কিনি হাতত উঠি কিনি লৈ যায়, লৈ গ'লে ৰাস্তাটোত কেতিয়াবা মানুহবিলাক ৰাস্তাটোত মৰি যায়। সন্তুষ্ট কি আৰু আমাৰবিলাক বাচ্চাবিলাক আমাৰবিলাক সন্তুষ্ট নাপালে তো ভোট দিয়া কি লাভ আছে? হয় ধন্যবাদ থাকিল। হয় হয় তেখেতসকলে আচলতে মূল দাবী হ'ল এই গাঁওখনলৈ সোমোৱা যি পথ, সেই পথছোৱা নিৰ্মাণ কৰিব লাগে, পকীকৰণ নহয়, যাতায়াত অব্যাহত ৰাখিব পৰাকৈ বনাই দিব লাগে, চাৰিচকা এখন সোমাব পৰা ব্যৱস্থা গ্ৰহণ কৰিব লাগে, 108 এটা সোমাব পৰা ব্যৱস্থা গ্ৰহণ কৰিব লাগে। প্ৰতিখন নিৰ্বাচনৰ সময়তে আমাৰ জনপ্ৰতিনিধি আমাৰ গাঁওখনতে আহে, কিন্তু বহু ধৰণৰ আমাৰ আগত মানে তেনেকুৱা প্ৰতিশ্ৰুতি দি যায়, আৰু ঠিক সেইমতে আমি ভোটখিনি দিওঁ, কিন্তু ভোট পাৰ হোৱাৰ পাছত এই যে প্ৰতিশ্ৰুতি এতিয়ালৈকে এটাও আমি দেখিব পৰা নাই যে ইয়াত ছাকচেছ হৈছে বুলি। আকৌ 24 লোকসভা নিৰ্বাচন আছে, আপোনালোকৰ যি সাংসদ নৱকুমাৰ হৰণীয়া দুটাকৈ কাৰ্যকাল আপোনালোকৰ সাংসদ হৈ আছে, ইয়ালৈ আহিছিল নে? আগত আহিছিল, যেতিয়া ইলেকশ্যনৰ আগতে আহিছিল, এম পি ইলেকশ্যনৰ আগত আহিছিল, কিন্তু মানে বহুত কথা কৈছে যে আমাক জিতাই দিয়ক, আমি আপোনাৰ যেটা সমস্যা আছে গাঁৱৰে এইটো সম্পূৰ্ণ আমি কৰি দিম, কিন্তু এতিয়া ইলেকশ্যন পাৰ হ'ল, জিতাই দিছোঁ, কিন্তু ইলেকশ্যনৰ পিছত এইটো এদিনো অহা নাই চাবলৈ। আমাৰ নিৰ্বাচন আহিছে, তেখেতসকলে আপোনাৰ গাঁৱত আহে কি ক'ব? এতিয়া যদি আহিলে আমি এইটোৱে ক'ম আৰু কি, যে আগতে যেতিয়া আমাক ঠকাইছিল, কিন্তু এতিয়া এনেকুৱা আমি মানে কৰিব নোৱাৰিম আৰু কি। কেনেকুৱা ধৰণে প্ৰাৰ্থী বিচাৰে? এতিয়া যোনে আমাক মানে এই ডেভেলপমেণ্ট কামটো আগতে কৰিব বা ৰাস্তা ঘাটো বনাব, তেনেকুৱা আমাৰ কেণ্ডিডেট মানে লাগিব আৰু। হয় মই থিয়ে আছোঁ এখন বাঁহৰ শাকৰ ওপৰত, ঠাইখন হ'ল থুৰিবাৰী অঞ্চল, বিটিআৰৰ গোসাইগাঁৱৰ থুৰিবাৰী অঞ্চল, একেবাৰে ভিতৰুৱা দুৰ্গম অঞ্চল। এই ঠাইখনলৈ যিহেতু বাটপথ নাই বুলিও ক'ব পাৰি, চাৰিচকীয়া যান বাহন দূৰৰ কথা, মটৰচাইকেল এখনো আহিব নোৱাৰে, এই গাঁওখনলৈ আহিবলৈ হ'লে একমাত্ৰ বাইচাইকেলেই ভৰসা। বাৰিষাৰ সময়ত স্থানীয় যিসকল জনসাধাৰণ বেমাৰ আজাৰ হ'লেও কিন্তু চাঙি কৰি বা চাইকেলত উঠাই বেমাৰী আদি চিকিৎসালয়লৈ লৈ যাব লগা হয়। আনহাতে যি কণ কণ ল'ৰা ছোৱালী আছে বিদ্যালয়লৈ যাব লগা হ'লেও এই বাঁহৰ শাকৰে পাৰাপাৰ হ'ব লগা হয়, কেতিয়াবা বাঁহৰ শাকৰ পৰা পৰি দুৰ্ঘটনা সংঘটিত আহিছে বুলি আমাক জানিবলৈ দিছে। সাধীনতাৰ পিছৰে পৰা এনেদৰেই দুৰ্ভোগ ভুগিছে এই অঞ্চলৰ ৰাইজে, কোনো এজন জনপ্ৰতিনিধিয়ে কিন্তু গুৰুত্ব আৰোপ কৰা নাই এই অঞ্চলখনলৈ, এনেদৰেই অভিযোগ উত্থাপন কৰিছে স্থানীয়
जनसाधारण हर साल वोट देते बस ये वादा करके जाते कि हम सारे ठीक करा देंगे, रास्ता वगैरह रोड बना देंगे या खाने पीने की हम राशन पानी सब दे देंगे, ये बोल के चले जाते। बट हम वोट देने के बाद कोई नहीं करते, वापिस इस बारे में बात ही नहीं करते। बहुत कष्ट पार हो जासु जो रास्ता टू नहीं ब्रिज से बाहर ऊपर कष्ट न कष्ट हो भय ना लगे भय तो भय इमान ना लगे लेकिन हमें तो पार हो ना कि पाइस ना पार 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 हो ना हम तो शिकीसु हाँ बीटीआर गोसाई गाँव थुरीबारी अंचल एक बार दुर्गम भितर अंचल ये गाँव बाट पथ ना बुलिए कब पारि ये गाँव चारिचकिया दुचकिया वाहन चलाचल करे गाँव एकमात्र सम्बल ये गाँव मानुर सल आम कथा पाव विचार ये अंचल राइज आखेत बैद्यगी भोटर समय कब जो एटो दिन पानी व्यवस्था कर दीम गास्ता रास्ता घाट व्यवस्था कर दीम एट दलंग आसे बाहर हेटो नदीख बनाय दीम एल खाली मुख दिए ही कह कि कम दी तो नक দাদা কি কব আপনি দীর্ঘদিনের পর আপনাদের দীর্ঘদিনের পর আমাদের চাই আছো ইয়াতে এতিয়ালৈকে ব্রিজ হওয়াই নাই 97-ৰ পর এইটোৰ পৰা এতিয়ালৈকে খালি গোটেই মানে আহে ডাঙৰ ডাঙৰ পার্টির দল নেতাগুলো আহি দেখি চাই থৈ যায় ইয়াতে কোনো ব্রিজ এতিয়ালৈকে দেওয়া নাই হয় ধন্যবাদ হ্যাঁ হয় হয় এটা কথা কব লাগবে হেয়া হল যে এই অঞ্চলের মানুষের ক্ষোভ আছে কারণ অঞ্চল কোনো ধরনের উন্নয়ন হওয়া নাই বলে অভিযোগ উত্থাপন হয়েছে ভারতের স্বাধীনতার পিছরেরপরা এই অঞ্চললে যান জনপ্রতিনিধি ইয়ারপরা হয়ে গেছে নির্বাচনের পিছত সেই জনপ্রতিনিধি সকল কিন্তু এই অঞ্চললে কোনো ধরনের গুরুত্ব প্রদান করা নাই বলে আমাকে ইতিমধ্যে জানিয়েছে।